সদায় কৰি অহাৰ দৰে তুমি অলপ শান্ত হোৱাচোন গৌতম ইমান কিয় খং কৰিছা প্লিজ দৈন তোমাৰ কনচাৰ্ণ তুমি থোৱা মায়ে ভাইটিক ঘৰৰ পৰা উলিয়াই দিলে কি ইমান মিছা মাতিম আৰু তোক মোৰ নিজৰে বেয়া লাগি গৈছিল তোলৈ প্ৰথম সঁচা কথাটো গম পোৱাৰ দিনা তই কি কৰিমি ক ভাই ইমান পুৱাই পুৱাই ভগৱানক মনত পেলোৱা সলনি আৰিফক মনত পেলালি কথাটো ডাঙৰ যেনে লাগিছে মোৰ নটা বাজিবি এতিয়াও পোৱা হৈ থকা নাই আৰু তই উঠিলেনাত গাহৰি পৰা পৰি আছো ৰাতিপুৱা কি মই আজিয়ে অসমলৈ গুচি যাওঁ নেকি কিয়া দুদিন আগতহে মই আকৌ ঘূৰি আহিম কিন্তু তাইক এবাৰ কেলে দি আছো বাৰু মোক কাকো চাবলৈ মন যোৱা যেন পালি মই কি জানো আকৌ তহঁতবোৰ হেনচাম ল'ৰা তহঁতবোৰৰ লাইফত আকৌ ছোৱালী নাই নহয় তই মোৰ কথাটো চিৰিয়াছলি লৈছনে চৰি ভাই নোৱাৰ ল'ব তই যিমান দিনলৈ অসমৰ পৰা দূৰত থাক তোৰ হেল্ল' আছ নে নাই নে আকৌ শুই গ'লিছো তাইৰ আটাইতকৈ বেছি প্ৰয়োজন সময়তে মই সদায় এবচেণ্ট হৈ থাকিলো কালি ইমান ডাঙৰ ঘটনা এটা ঘটি গ'ল তাইৰ লগত মই জানো তাই মোক বহুত মিছ কৰিছে সেয়াই ভাবিছোঁ ভূত হ'ল আৰু লুকুৱালুকি এবাৰ মই তাই চিধাই ওচৰলৈ যাম সকলো কথা বুজাই ক'ম অন্তত তাই অলপ হ'লে শান্তি পাব আৰু তাৰপিছত তাৰপিছত কি হ'ব মানে মানে তই আহিবি ৰদালিক চব কথা কবি তাৰপিছত তাৰপিছত কি তাৰপিছত আৰু কি হ'ব তাইক বুজাই মেলি মই পুনৰ ট্ৰিটমেণ্ট কণ্টিনিউ কৰিবলৈ হায়দৰাবাদ গুচি আহিম ত তাতে তই কি হ'ব হা তাই তাই কি ইমান বুজা ছোৱালী আৰু শুনচোন তোক এইটো অৱস্থাত দেখাৰ পিছত তাইক কি অকলে তোক হায়দৰাবাদলৈ পঠিয়াই দিব হা নিজৰ পঢ়া শুনা বাদ দি তোৰ লগত চৌবিছ ঘণ্টাই লাগি থাকিব দেখোন তই কি সেইটো বিচাৰিছ ক নাই নিবিচাৰো তেন্তে আৰু কেইদিনমান ধৈৰ্য ধৰক প্ৰথম এতিয়া আহিব তই নালাগে দে কিন্তু তাই এতিয়া হোষ্টেলত চাগে বহুত অকলশৰীয়া ফিল কৰি আছে নাই নকৰে তাই কেয়াৰ ল'বলৈ মানুহ আছে মানে মানে খুব ভাল ৰুমেট পাইছো তাই এবাৰ 我读书。不入。 মায়ে সঁচা কথা গম পালে বহুত পিটিব ৰবাচোন তুমি ধৈৰ্য ধৰা এটা কাম কৰো পইচাখন তুমি শুনাক মই শুই দিওঁ নালাগিব কাৰণ এইখন ঘৰত সকলোৱে জানে মই কুম্ভকৰ্ণ বুলি মই দুয়ার খুলিলে ভাল হবো জানো না জানো কিন্তু মই খুলিলে মই डाउट করিব চুকগিলৰ বোৱাৰী হয় তুমি গিৰিয়েৰৰ বা শহুৰৰ কাপোৰ পিন্ধিলে তোমাক শুৱাব জানো আৰু ই এতিয়াও শুই আছে নেকি এতিয়ালৈকে তাৰ উঠিবলৈ হোৱা নাই ই এতিয়াও শুই আছে নেকি এতিয়ালৈকে তাৰ উঠিবলৈ হোৱা নাই ৰাতিটোৰ ভিতৰতে বিয়া কৰাই ঘৰলৈ ঘৈণীয়েকক ঠিকেই আনিব পাৰিছে কিন্তু ঘৈণীয়েকৰ বাবে গুড মৰ্ণিং মা আজি ইমান জল্দি উঠিলা যে ইমান নহয় হ'ব হ'ব ইমান চেনেহ ঢালিব নালাগে মাৰলৈ কিমান মৰম কালিয়ে জনা গৈছে মা তুমি এতিয়াও খং কৰি আছা কালি কি চিটুৱেশ্যন হৈছিল তুমি কি নজনা কৈ আছা আমি তোমালোকক হাৰ্ট কৰিব খোজা নাছিলোঁ এতিয়া আৰু সেইবোৰ কথা পুনৰ আলোচনা কৰি কিবা লাভ হ'ব জানো যি কৰিব লগা আছিল কৰিয়েইটো পেলালি মা আই এম ছৰি মা

কৰি পেলালো নেকি মই সঁচা কৈ দিওঁ নেকি মেডাম আপোনাক ছাৰে তলত বিচাৰি আছে কিয় পাতিছে কিবা কৈছে নেকি মেডামৰ ডাঙৰ দাদাক আহিছে ৰবা এই সাজত তুমি ককায়ৰক লগ কৰিবলৈ যাবা এইখন ঘৰৰ বোৱাৰী এতিয়া তুমি সেই কাপোৰযোৰ পিন্ধি ভালদৰে সাজি কাচি ওলাই আহা ন কইনা ৰূপত তাক একো নক দেউতা আনকি মই আৰিফকো মানা কৰি থৈছোঁ তাক এইবোৰ কথা নক'বলৈ কিন্তু ইমান ডাঙৰ কথা এটা তোমালোকে তাৰ পৰা লুকুৱাব পাৰিবা জানো মাতো

ভুল জানো অকল মায়ে কৰিছে মাতো তই ভুল কৰা নাই মই জানো যে ভুল ময়ো কৰিছো আৰু সেইটো মই স্বীকাৰো কৰিছো কিন্তু

নিজৰ ভৱিষ্যতটো এনেকৈ ধ্বংস হৈ যাবলৈ নিদিবি এতিয়াও দেৰি হোৱা নাই কোনেও একো গম পোৱা নাই মোৰ লগত ঘৰলৈ ব'ল এতিয়াৰ পৰা এইখনে মোৰ ঘৰ এই আকৌ ছোৱালীজনীক মই কেনেকৈ বুজাওঁ দেউতা আৰু আইতাই বাৰু তাইক কেনেকৈ বুজাইছিল আগতেও কৈছো আৰু এতিয়াও মই পুনৰ মনত পেলাই দিছো বোৱাৰীক সদায় বোৱাৰী হিচাপে ৰাখিবি জীয়ৰী হিচাপে স্থান আৰু মৰম কেতিয়াও নিদিব এই বোৱাৰী জাতিটো যদি এবাৰ মূৰত উঠিবলৈ হয় নমাবলৈ বৰ টান তুমি ভুল কৈছা ন সকলো মানুহ একে নহয় ময়ো কাৰোবাৰ বোৱাৰী আছিলো অশোকৰ মাকক মই তোমাৰ সমানে মৰম আৰু সন্মান দিছিলো আৰু তেখেতেও মোক নিজৰ ছোৱালীৰ দৰে মৰম কৰিছিল মই পানীৰ জাৰটো লৈ আহাছো